हेलो दोस्तों मैं प्रथम सिंगड़ा भाजी बनालो और तारपिছত এইফালে मैं सिंगड़ा भरालो देखिसे এইফালে सिंगड़ा फ्राई কৰিছো চাওক তো আজি মই কি বনাও মই আপোনালোকৰ মাজলৈ দি থাকিম মই নেক্সট কাইলে ৰেচিপি ভিডিও আপোনালোকৰ মাজলৈ দিম একদিনেৰে একদিন ৰেচিপি ভিডিও মই দিম কন্টিনিউ দিব নোৱাৰি অকন দিগদাৰ হৈ যায় প্লিজ चैनल को सब्सक्राइब करब नापाहरिब और कोबे मो भिडिओ चाइसे कमेन्ट करब नापाहरिब।